নমস্কাৰ। গণতন্ত্ৰত বিৰোধী দলৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ। যদি বিৰোধী দল শক্তিশালী হয় তেতিয়াহ'লে চৰকাৰখনে বেয়া কাম কৰাৰ পৰা দূৰত থাকে আৰু সেয়ে গণতন্ত্ৰত বিৰোধী দলক এটা বিশেষ ভূমিকা দিয়া হৈছে। কাৰণ যিটো পাৰ্টিত বিৰোধী দল সঁচাকৈ শক্তিশালী, যিখন ৰাজ্যত বিৰোধী দল বহুতেই শক্তিশালী, সেইখন ৰাজ্যত চৰকাৰখনে 10 বাৰ ভাবি এটা সিদ্ধান্ত লয়। আৰু যদি চৰকাৰখনে অনাগত দিনত বেয়া সিদ্ধান্ত ল'বৰ কাৰণে ডিচিশ্যন লয় তেতিয়াহ'লে বিৰোধী দলে শক্তিশালীভাৱে প্ৰটেষ্ট কৰি তাৰ বিৰোধিতা কৰিব পাৰে। সেয়ে বিৰোধী দল যদি শক্তিশালী থাকে তেতিয়াহ'লে ৰাইজ সদায় লাভত থাকে। কিন্তু এটা বস্তুটো ক্লিয়াৰ কথা হয়, যিটো বস্তুত অডিট কৰা মানুহ থাকে, যিটো বস্তুত সমালোচনা কৰা মানুহ থাকে, সেইটো বস্তু সদায় পৰ্যালোচনা কৰা হয়। উদাহৰণস্বৰূপে এখন গাঁৱৰ যদি প্ৰত্যেকজন মানুহে প্ৰত্যেকটো বস্তুৰ ওপৰত নজৰ ৰাখে তেতিয়াহ'লে এজন ঠিকাদাৰে কেতিয়াও সেই গাঁওখনৰ ৰাস্তাত ভগা ইটা আৰু পচা চিমেণ্ট লগাব নোৱাৰে। যদি সেই গাঁওখনৰ প্ৰত্যেকজন মানুহ নিষ্ক্ৰিয় হয়, অন্ধভক্ত হয়, প্ৰত্যেকটো কথা হা হা কৰি থাকে, তেতিয়াহ'লে সেইখন গাঁৱত সেই ঠিকাদাৰজনে ভগা ইটা আৰু পচা চিমেণ্ট লগাবই। উদাহৰণস্বৰূপে এটা কোম্পানীত প্ৰত্যেকটো বস্তু সূক্ষ্মভাৱে চোৱা হয়। উদাহৰণস্বৰূপে এয়াৰটেল আৰু জিঅ' চোৱা। এয়াৰটেল আৰু জিঅ'ৰ প্ৰত্যেকটো বস্তু সূক্ষ্মভাৱে বিশ্লেষণ কৰা হয়। তেওঁলোকক অডিট কৰিবৰ কাৰণে মানুহ আছে, তেওঁলোকক চাবৰ কাৰণে মানুহ আছে, তেওঁলোকক সমালোচনা কৰিবৰ কাৰণে মানুহ আছে। সেইকাৰণে তেওঁলোক আজি দিনে দিনে উন্নতি কৰিছে, গ্ৰ'থ হৈ গৈ আছে। প্ৰত্যেকটো বস্তুত কাষ্টমাৰক ছাৰ্ভিচ দি আছে কাৰণ তেওঁলোকৰ ওপৰত অডিট কৰা মানুহ আছে। কিন্তু BSNL এটা চৰকাৰৰ অনুষ্ঠান, শক্তিশালী হয়, এটা চৰকাৰৰ অনুষ্ঠান দমত কাম কৰিব পাৰে। তাৰ পাছতো কিন্তু BSNL দিনে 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 ধ্বংসৰ ফালে গৈ আছে। কি চৰকাৰৰ ঘৰত পইচা নাই BSNLটোক উঠোৱাৰ? এনে নহয়। BSNL দিনে দিনে তললৈ যোৱা মূল কাৰণটো হৈছে BSNLত অডিট কৰা মানুহ নাই, BSNLক সমালোচনা কৰা মানুহ নাই, BSNLক প্ৰত্যেকটো কাম পৰ্যালোচনা কৰা মানুহ নাই। বহুত বেছি টকা দৰমহা দি মানুহক বহাই থোৱাৰ পাছতো BSNL দিনে দিনে ধ্বংসৰ ফালে গৈ আছে। কিয় জানে? কাৰণ BSNLৰ এমপ্লয়ীবিলাকে নিজৰ ইচ্ছামতে কাম কৰে, নিজৰ মৰ্জিমতে কাম কৰে। তেওঁলোকক সমালোচনা কৰা, তেওঁলোকক উংলি কৰা মানুহ কোনো নাই। সেয়ে এখন সমাজ সুস্থ হ'বৰ কাৰণে প্ৰত্যেকজন মানুহে কিন্তু চৰকাৰৰ বেয়া কামৰ বিৰোধিতা কৰাটো অতি প্ৰয়োজন। কিন্তু কেইজন মানুহ আছে আজি চৰকাৰৰ বিৰোধিতা কৰা? অন্ধভক্তৰ লিষ্ট লাইন নিচিগা হ'ব। প্ৰত্যেকজন অন্ধভক্তই নিজৰ ল'ৰা ছোৱালীৰ বাৰ্থডে নবনায়, কিন্তু মন্ত্ৰী MLA ল'ৰা ছোৱালীৰ ফটো লৈ লৈ ফেচবুকত হেপী বাৰ্থডে উইচ কৰা লাখ লাখ মানুহ আছে। আজি যদি চৰকাৰী পক্ষই ব্লেক কালাৰটো কৈ দিয়ে হোৱাইট কালাৰ বুলি, অন্ধভক্তবিলাকে জবৰদস্তি এইটো প্ৰুভ কৰি দিব যে এইটো হোৱাইট কালাৰেই হয়, ব্লেক নহয়। কিন্তু সমাজত বহুত কম মানুহ আছে যি নেকি নিৰপেক্ষভাৱে ভয় নকৰাকৈ প্ৰত্যেকটো বেয়া কামৰ বিৰোধিতা কৰে। আমিও ভোট দিছোঁ, ইয়াত আমিও ভোট দিছোঁ। আমি কিন্তু সমাজৰ ভাল কাম যদি হয় ডেফিনেটলি সেৱা কৰিম, আৰু যদি বেয়া কাম হৈছে তাক প্ৰটেষ্ট কৰিমেই। মই কোনটো পাৰ্টিক ভোট দিছোঁ, ক'ত আছোঁ, কোনো মতলব নাই। কেনেধৰণৰ মতলব হ'ব? আপুনি যদি ভোট দিছে, ভোট দিয়াৰ বিনিময়ত কি আপুনি নিজক বিক্ৰী কৰিছে? চৰকাৰে যদি বদমাচি কৰি আছে, বেয়া কাম কৰি আছে, আপুনি চকু বন্ধ কৰি প্ৰত্যেকটো কথা শুনি আছে, মানে আপুনি বিক্ৰী হৈ গৈছে। কেনেদৰে মানি ল'ব আপুনি চৰকাৰৰ প্ৰত্যেকটো বেয়া কথা? চৰকাৰে যদি আজি জাতি বিক্ৰী কৰাৰ কথা কয় আপুনি হা হা মিলাব? এনেধৰণৰ কেতিয়াও হ'ব নালাগে। প্ৰত্যেকজন ভোটাৰ নিৰপেক্ষ হ'ব লাগে। আপুনি এটা টিকট ল'লোঁ বুলিয়ে এটা এইটো পাৰ্টিৰ অন্ধভক্ত হোৱাটো কিন্তু বহুতেই ভুল। যি নহওক, মই ডাইৰেক্টলি কথা পাতিব বিচাৰিছোঁ আজি অখিল গগৈ কি জাতিদ্ৰোহ কৰিলে? অখিল গগৈ কি ৰাষ্ট্ৰদ্ৰোহ কৰিলে? মই এইটো নাজানো, কিন্তু এটা কথা মই ভালদৰে জানো, অখিল গগৈ হয়তো কাৰোবাক ধমকি দিব পাৰে। অখিল গগৈ হয়, এটা কথা হয়, অখিল গগৈয়ে যি টি বস্তুক সৰু সৰু ইছ্যুক লৈ তেওঁ আন্দোলন কৰিছিল, এইটো কিন্তু অসমৰ ৰাইজে কেতিয়াও মানি নলয়। কিন্তু এইটো কথা আমি হাড়ে হিমজুৱে মানি লওঁ, অখিল গগৈ কাৰণে চৰকাৰখনে কিন্তু বহু ক্ষেত্ৰত নিজৰ ব্ৰেকডাল মাৰি আছিল। কাৰণ অখিল গগৈয়ে চৰকাৰৰ প্ৰত্যেকটো বস্তুৰ ওপৰত সূক্ষ্ম দৃষ্টি ৰাখিছিল, প্ৰত্যেকটো বস্তু সমালোচনা কৰিছিল, প্ৰত্যেকটো বেয়া কামৰ বিৰোধিতা কৰিছিল, যিটোৰ ভয়ত চৰকাৰখনে কিন্তু কিবা ডিচিশ্যন লোৱাৰ আগত 10 বাৰ ভাবিছিল। আৰু আজি সেই মানুহজন ৰাষ্ট্ৰদ্ৰোহী। কেনেকৈ ৰাষ্ট্ৰদ্ৰোহী? তেওঁ কি ওছামা বিন লাডেনৰ লগত জইন কৰিলেগে? তেওঁ হাতত বন্দুক লৈ কি ফেচবুকত পোষ্ট দিলে? তেওঁ অসমখনক বোমেৰে উৰুৱাই দিবৰ কাৰণে কি পৰিকল্পনা কৰিছিল? যদি আপোনাৰ লগত এইবিলাকৰ প্ৰুফ আছে তেতিয়াহ'লে ৰাজহুৱা কৰক।
কাৰণ আপোনালোকে সৰু সৰু এটা কথাক লৈ সংবাদমেল পাতে অখিল গগৈৰ নিচিনা এজন ক্ৰিমিনেলক কিয় এটা বস্তু এতিয়ালৈকে ৰাজহুৱা কৰা হোৱা নাই তেখেতৰ প্ৰত্যেকটো অপৰাধ তেখেতে কেনেদৰে জাতিদ্ৰোহী কৰিছিল তেনেদৰে তেওঁ কেনেদৰে ৰাষ্ট্ৰদ্ৰোহ কৰিছিল এইটো ৰাইজৰ আগত জনাওক তাৰ পাছত যদি তেওঁ প্ৰুভ হয় তেওঁ জেল কি আপোনালোকে লৈ যাওক য'ত ৰাখে ৰাখক কিন্তু ইমান দিনে তেওঁক জেলত বন্দী কৰি ৰাখিছে কাৰ স্বাৰ্থত কোনো এটা দল সংগঠনে আজিলৈকে ষ্ট্ৰংলি প্ৰটেষ্ট কৰা নাই অখিল গগৈক উলিয়াবৰ কাৰণে কাৰ স্বাৰ্থত আৰু আন্দোলন কৰাটো যদি অপৰাধে হয় সৰ্বানন্দ সোণোৱাল কি ইয়াৰ পৰা বাচি যাব হিমন্ত বিশ্ব কি ইয়াৰ পৰা বাচি যাব প্ৰত্যেকজন নেতা মন্ত্ৰী এমএলএ কি ইয়াৰ পৰা বাচি যাব নে অসমৰ কোনটো সংগঠন বাচি যাব প্ৰত্যেকটো সংগঠনে আন্দোলনৰ ইতিহাসেৰে আহি আজি এইটো জেগা পাইছেহি আৰু আন্দোলন কৰাটো হ'ল গণতন্ত্ৰৰ এটা নিয়ম অখিল গগৈ এনে কি ভুল কৰিলে নদী বান্ধৰ কাৰণে মাত মাতাটো কি ভুল নদী বান্ধৰ কাৰণে কি মাত মাতা নাই অন্ধভক্তবিলাকে বাৰে বাৰে অখিল গগৈক যে ক্ৰিটিচাইজ কৰি থাকা নদী বান্ধে পানী আহিলে নদী বান্ধ ছিঙি পানী যদি আহে কি অন্ধভক্তৰ ঘৰকেইটা উটুৱাই নিনিয়ে মোৰ ঘৰ উটুৱাই লৈ যাব অন্ধভক্তকেইটাৰ ঘৰকেইটা কি উটুৱাই নিনিয়ে বানপানী যদি তোমাৰ ঘৰত সোমাই তোমাৰ খেতি যদি নষ্ট কৰে কি অন্ধভক্তকেইটাৰ নকৰিব প্ৰকৃতিয়েও কি তাত চাব এওঁ অন্ধভক্ত এওঁ চৰকাৰ বিৰোধী কেতিয়াও নাচায় এইবিলাক অন্ধামি বন্ধ কৰা আৰু আজি ডাইৰেক্টলি কৈছোঁ মই সৰ্বানন্দ সোণোৱালক আন্দোলন কৰাটো ক্ৰাইম হ'ব নোৱাৰে আপুনিও আন্দোলন কৰি আহিছে আপোনাৰ ইতিহাস চাই লওক যদি সঁচাকৈ অখিল গগৈক ৰাজনীতিৰ স্বাৰ্থত বন্দী কৰি ৰাখিছে অনুৰোধ কৰিছোঁ তেওঁক মুক্তি দিয়ক তেখেতৰ মা বেমাৰ তেখেতে নিজে অসুস্থ এইকণ সময়ত গণতন্ত্ৰৰ বিশ্বাসী এখন চৰকাৰে ৰাইজৰ কথা শুনিব লাগে আৰু কম বেছি পৰিমাণে অসমৰ প্ৰত্যেকজন ৰাইজে ভালদৰে জানে যে অখিল গগৈয়ে ভুল কাম কৰিব পাৰে কাৰোবাক দম দিব পাৰে কাৰোবাক পইচাৰ ডিমাণ্ড হয়তো কৰিব পাৰে কাৰোবাক হয়তো নকৰিবলগীয়া কামত আন্দোলন কৰিব পাৰে চৰকাৰৰ প্ৰত্যেকটো কথাত বিৰোধিতা হয়তো কৰিব নালাগে কিন্তু বহুত ভাল কথাত মাত মাতিছে তেওঁ অসমীয়া জাতিৰ কাৰণে অসমৰ কাৰণে কিন্তু মাত মতাৰ উদাহৰণো বহুত আছে আৰু বহুত মানুহে তেখেতক ভালো পায় সেয়ে মই প্ৰত্যেকজন অসমবাসীৰ হৈ চৰকাৰখনক অনুৰোধ কৰিছোঁ যদি সঁচাকৈ অখিল গগৈয়ে কোনো ধৰণৰ ৰাষ্ট্ৰদ্ৰোহ কৰা নাই তেওঁক অনতি পলমে মুক্তি কৰি দিয়ক ৰাজনীতি পলিটিক্স এইবিলাক বহুত উদ্ধত আজি কৰোনা ভাইৰাছে সবকে শিকাই দিলে জীৱনটো কি হয় আপোনাৰ ক্ষমতা কি হয় অখিল গগৈক মুক্তি কৰি দিয়ক তেওঁক প্ৰয়োজন হ'লে গৃহবন্দী কৰি ৰাখক তেওঁক অসমৰ পৰা বাহিৰলৈ যোৱাত বা ভাৰতবৰ্ষৰ পৰা বাহিৰলৈ যোৱাত মানা কৰক কিন্তু মুক্তি কৰি দিয়ক কাৰণ নহ'লে অসমৰ প্ৰত্যেকজন মানুহৰ গণতন্ত্ৰৰ ওপৰত ভাৰতৰ আইনখনৰ ওপৰত বিশ্বাস হেৰাই যাব কাৰণ অখিল গগৈয়ে কোনো বলৎকাৰ কৰা নাই অখিল গগৈয়ে কাকো মাৰ্ডাৰ কৰা নাই অখিল গগৈয়ে ক'তো বোম দিয়া নাই আন্দোলন কৰিছে প্ৰটেষ্ট কৰিছে মহাত্মা গান্ধীয়েও প্ৰটেষ্ট কৰিছিল সৰ্বানন্দ সোণোৱালেও প্ৰটেষ্ট কৰিছিল সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই প্ৰটেষ্ট কৰিছিল সুভাষ চন্দ্ৰ বসুৱেও প্ৰটেষ্ট কৰিছিল কনকলতাইও প্ৰটেষ্ট কৰিছিল বিষ্ণু ৰাভাইও প্ৰটেষ্ট কৰিছিল আহিব লগা দিনত এইবিলাক যেনেদৰে হিষ্ট্ৰী হৈ গ'ল অখিল গগৈক কিন্তু জেলৰ ভিতৰত এনেদৰে বন্দী কৰি ৰাখি আপোনালোকৰ নামটো কলংকিত নকৰিব মই এইটো কোৱা নাই যদি সঁচাকৈ তেওঁ ৰাষ্ট্ৰদ্ৰোহী হয় ৰাজহুৱা কৰক প্ৰত্যেকটো তথ্য সৰ্বপ্ৰথমে মই কম তেখেতক ফাঁচি দিব কিন্তু আজিৰ সময়ত আপোনালোকে ইমান দিনে যেতিয়া প্ৰুভ কৰিব নোৱাৰিলে এইটো জল পটপট হৈ গৈছে যে অখিল গগৈয়ে এনে কোনো ৰাষ্ট্ৰদ্ৰোহ কৰা নাই সেয়ে অসমবাসীৰ হৈ সকলোকে গভৰ্ণমেণ্টৰ প্ৰত্যেকজন বিষয়াক কৈছোঁ অলপমান মানৱীয় দৃষ্টিভংগীৰে চাওক আৰু ভালদৰে এবাৰ পৰ্যালোচনা কৰক ৰাজনীতি বাদ দিয়ক ৰাজনীতি বাদ দি মানৱীয় দৃষ্টিভংগীৰে এটা ডিচিশ্যন লওক অনুৰোধ এটাই অখিল গগৈক মুক্ত কৰি দিয়ক কাৰণ আমাৰ কাৰণে মাত মাতিব গৈ অসমৰ কাৰণে মাত মাতিব গৈ আজি তেওঁৰ এনে অৱস্থা হৈছে প্লিজ মুক্তি কৰি দিয়ক জয় অসম বন্দে মাতৰম